নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বু ক্ৰাফ্টলৈ। বন্ধুসকল, আপোনালোকেও নিশ্চয় নিজৰ ঘৰৰ ৱাল বা বেৰ কেইখনত কিবা নহয় কিবা বস্তুৰে সজাই ৰাখিব বিচাৰে। তো গাইজ, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক শিকাবলৈ গৈ আছোঁ এখন বাঁহৰ ৱাল হেং বনাবলৈ। আৰু সেই ৱাল হেংখনত আপুনি নিজৰ মন পচন্দৰ বিভিন্ন ধৰণৰ ফুল সজাই নিজৰ ৰুমটোক বা নিজৰ ঘৰটোক ধুনীয়া কৰি ৰাখিব পাৰে। যদি আপুনি আজিৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে খুব ভালদৰে চায়, তেনেহ'লে খুব সুন্দৰকৈ নিজৰ ঘৰতে আপুনি এখন বাঁহৰ ৱাল হেং বনাব পাৰিব। আৰু ইয়াৰ বাবে কোনো ধৰণৰ ইলেক্ট্ৰনিক্স যেনে ধৰক ড্ৰিল মেচিন বা গ্ৰাইণ্ডিং মেচিনৰ প্ৰয়োজন নাই। নিজৰ ঘৰতে থকা কটাৰী বা হেকচোৰে আপুনি এই বস্তুটো বনাব পাৰিব। তো বলক বেছি কথা কৈ নাথাকি খুব সুন্দৰভাৱে মই আপোনালোকক বনাবলৈ শিকাওঁ এখন ৱাল হেং। বন্ধুসকল, চিনেমেটিক শ্বটটো নিশ্চয় আপোনালোকে খুব ভাল পালে। কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। বন্ধুসকল, ৱাল হেংখন বনাবলৈ মই ব্যৱহাৰ কৰিছোঁ এনেকুৱা ধৰণৰ কেইডোখৰমান বাঁহৰ টুকুৰা আৰু এনেকুৱা ধৰণৰ এটা গাঁঠি লগা বাঁহৰ আগ, জুখিবৰ বাবে এটা টেপ, এখন কটাৰী, এখন হেকচো আৰু লগতে এটা আঠা আৰু এখন চিজ পেপাৰ। এই বাঁহৰ টুকুৰাকেইটা মই 10 ইঞ্চি জোখত লৈছোঁ। দহ ইঞ্চি জোখৰে এনেকুৱা ধৰণৰ আৰু দুটামান টুকুৰা মই কাটি লৈছোঁ, যাতে ইয়াৰ পৰা 6টা বাঁহৰ কামি মই উলিয়াব পাৰোঁ। এতিয়া এই টুকুৰাকেইটা মাজতে ফালি সৰু সৰুকৈ 6টা বাঁহৰ কামি উলিয়াব লাগিব। এতিয়া আটাইকেইটা কামি সমান চাইজত কাটি উলিওৱাৰ পাছত এনেদৰে মই দেখুওৱাৰ দৰে আপুনিও এই কামিকেইটা চুচি অলপমান মিহি কৰি পেলাওক। এতিয়া এই চুঙাটো গাঁঠিটোৰ অলপমান তলত ভালদৰে কাটি লওক, যাতে ইয়াতে আমি ফুলখিনি গুজি থ'ব পাৰোঁ।
চুঙাটো চুচি ওপৰৰ সেউজীয়া আৱৰণটো এৰুৱাই দিয়ক। এইটো কাম কৰাৰ পাছতে আপোনাৰ প্ৰায় 50% কাম সম্পূৰ্ণ হ'ব। ওকে, এতিয়া চুঙাটো আমি কিমান দীঘলকৈ কাটিব লাগিব তাৰ এটা জোখ ল'বৰ বাবে মই এনেদৰে বাঁহৰ কামিকেইটা সজাই লৈছোঁ। এই ঠাইতে চুঙাটো কাটিলে দেখিবলৈও শুৱনি হ'ব। এই এনেদৰে মই বেঁকাকৈ কাটি লৈছোঁ। এতিয়া কামিখিনি আৰু চুঙাটো অকণমান মিহি কৰিবৰ বাবে আমাক লাগিব এখন চিজ পেপাৰ। যদি আপোনাৰ ওচৰত চিজ পেপাৰ নাই তেনেহ'লে কোনো কথা নাই, আপুনি ভালদৰে কটাৰীখনেই চুচি দিব পাৰে। মাত্ৰ চিজ পেপাৰখনে যদি ঘঁহি দিয়া হয় তেনেহ'লে ফিনিচিংটো অলপমান ভাল হয়। অ'কে, তো এতিয়া এই আটাইখিনি বস্তু জইন লগাবৰ বাবে আমাক লাগিব এটা আঠা, আৰু তাৰ বাবে মই ব্যৱহাৰ কৰিম ফ্লেক্স কুইক। আৰু যদি আপোনাৰ ওচৰত ফ্লেক্স কুইক নাই তেনেহ'লে ফেভিকল ব্যৱহাৰ কৰিব পাৰে। এই দুয়োটা আঠা আপুনি হাৰ্ডৱেৰ দোকান বা কিতাপৰ দোকানত পাই যাব। অ'কে গাইজ, তো এই ৱাল হেংখন এনেদৰে ভাল লাগিছে। তথাপিতো ইয়াক আৰু অলপ সুন্দৰ কৰিবলৈ মই অলপ ৰং ব্যৱহাৰ কৰিছোঁ, আৰু এনেদৰে মই এডাল ব্ৰাছেৰে ফেব্ৰিক কৰি দিছোঁ ইয়াত। তো এয়া আপোনালোকে ইয়াৰ ৰঙৰ যাদু দেখিব পাৰিছেই নিশ্চয়। আৰু এতিয়া একেবাৰে লাষ্টত ইয়াত এটা ফিনিচিং লুক দিবৰ বাবে মই বাৰ্নিছ কৰিম। এই বাৰ্নিছটো আপোনালোকে হাৰ্ডৱেৰ দোকানত পাই যাব। বাৰ্নিছ মৰাৰ পাছত ইয়াৰ লুকটো এনেকুৱা ধৰণৰ। বাৰ্নিছ মৰাৰ পাছত অলপ সময় আপুনি ৰ'দত শুকাবলৈ থৈ দিব, তাৰ পাছত ইয়াৰ লুক এনেকুৱা ধৰণৰ হৈ পৰিব।
তো এতিয়া কওক ভিডিঅ'টো কেনেকুৱা লাগিল? যদি ভাল পালে এটা লাইক কৰিবলৈ নাপাহৰিব। আপুনি যদি ৱাল হেংখন বনায় তেনেহ'লে ফটো মাৰি মোক ফেচবুকত টেগ কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানেই, বাই বাই।